আপুনি যদি পুনপটিয়াকৈ মোক ভিডিঅ'সমূহ বনাবলৈকে নিদিয়ে তেনেহ'লে মই ৰাইজৰ আগত কি দাঙি ধৰিম কাৰণ ৰাইজসকল মোৰ ভিডিঅ'সমূহ চাবলৈ আপোনালোকৰ লগত আপোনাৰ লগত বিশেষকৈ মই কি আলোচনা কৰিছোঁ আপুনিনো মোক তালৈ কিয় মাতিছে সমূহ সকলো কথা জানিবলৈ মানে ইচ্ছুক হৈ আছে সেইকাৰণে ভাবিছোঁ আপুনি মোক সেই উত্তৰটো দিলে ভাল হ'ব যদি মই তালৈ যাওঁ যদি মোক আপুনি একো ভিডিঅ'ই বনাবলৈ নিদিয়ে তেনেহ'লে কেনেকৈ হ'ব বাৰু কওকচোন নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ কল্পনা ডিকু ডেইলি ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ একদম গাড়ীৰ ভিতৰৰ পৰা কাৰণ আহি আছোঁ আমি আৰু ক'ত আছোঁ কি কথা আপোনালোকে কাইলৈ ভিডিঅ'টোত গম পাব এতিয়াই কৈ নিদিওঁ কাৰণ অকণমান প্ৰব্লেম এটাত পৰি আছোঁ সেইকাৰণে আপোনালোকক জনোৱা নাইকিয়া এতিয়া গাড়ীখনত তেল ভৰাই লওঁ তেল নাইকিয়া হৈ গৈছে বহুত মানে পইচা খৰচ হয় আৰু তেলত দি এনেকৈ বহুত মানে দূৰণিবতীয়াকৈ আহিলে বহুত মানে পইচা গুচি যায় তেলত গতিকে এতিয়া সুন্দৰকৈ তেলখিনি ভৰাই আকৌ আপোনালোকক লগ পাই আছোঁ ভৰাই ল'লোঁ এতিয়া একদম টেনশ্যন নাই কাৰণ কি হয় ৰাতি বেছি দেৰি হৈ গ'লে ডিপুবিলাক বন্ধ থাকে সেইকাৰণে এতিয়া ডিপুটো খোলা পাওঁতে ধুনীয়াকৈ লৈ লৈছোঁ আৰু ৰাতিও হৈ গৈছে বহুত এতিয়া আপোনালোকক এতিয়া কওঁ আৰু দেই আপোনালোকে বহুত সঁহাৰি জনাইছে মোৰ ভিডিঅ'সমূহত বহুত বহুত অন্তৰৰ পৰা ধন্যবাদ এতিয়া মনটো মানে একদম আহি যিমানে ওচৰ চাপিছোঁহি সিমানে ভয় শংকা বাঢ়ি বাঢ়ি আহি আছে এতিয়া মই প্ৰথম কথাটো কওঁ আজি বাৰু মই ভিডিঅ'সমূহত কৈ দিম বাৰু আজিও দি আছে কমেণ্ট আজিও বহুত বেয়াকৈ দি আছে মই এতিয়া কৈছোঁ বহুতে কৈ আছে তাতে লগ পাম তাতে লগ পাম বুলি কিন্তু মই চাই লওঁ আৰু তালৈ যেন যাম তাত কেতিয়াও মোক ভিডিঅ' বনাবলৈ নিদিওঁ বুলি কৈছে দেই ভিডিঅ' বনাবলৈ মানে তাত নিদিয়ে ইউটিউবাৰসকলৰ তাত ভিডিঅ' বনোৱা কোনো হেৰি নাই মানে একদম নিদিওঁ বুলি কৈছে গতিকে চাই লওক আৰু ফোনটোতো তেনেকৈ ভিডিঅ'টোতো কৰিও থাকিব নোৱাৰো হয়নে নহয় গতিকে সেইটো এটা কথা আছে আৰু বহুতে কৈ আছে মাতিলে বুলিয়ে কিয় যাব লাগে কিয় যাব লাগে যদি তেনেকৈ অপেন তেওঁ মোক তেনেকৈ প্ৰত্যাহ্বান জনাইছে তেনেহ'লে বেলেগ এটুকুৰ জেগাত হ'লেও তেওঁ মাতিব পাৰে আপুনি ঘৰলৈ যোৱাটো উচিত নহয় কাৰণ আপোনাক এনেকুৱাতে যেতিয়া ইমানখিনি তুচ্ছ তাচ্ছিল্য কৰি আছে ওচৰত পালে কিন্তু আপোনাক কিবা নহয় কিবা এটা কৰিব গতিকে সেইটো এটা হয় কথা সকলোৱে বহুত চিন্তা কৰিছে মোৰ শুভাকাংক্ষীসকলে বহুত অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ আৰু এতিয়া কথা এটা কৈছোঁ আমি 2 তাৰিখে যোৱা কথা আছিলে আৰু ধৰক 2 তাৰিখ বুলি কোৱাৰ পিছত আমি মানে বাৰটো কি বাৰ পৰিব সেইটো আমি ভবা নাছিলোঁ কিন্তু আজি বহুতে কৈছে যে 2 তাৰিখৰ দিনটোত মানে মন্দিৰভাগ বন্ধ থাকে আৰু সেইটো এটা কথা আহি গ'ল গতিকে চাই লওঁ আৰু সকলো মই তালৈ যাওঁতে মন্দিৰভাগলৈ যেতিয়া যাম সকলোৱে যাতে মোক সহযোগ কৰে সকলোকে মই লাইভ আহি পেলাই কৈ দিম কোনদিনাখন যাওঁ কৈ দিম কাৰণ কি জানেনে মই ক'ত আছোঁ কি কথা সেইখিনি ক'বলৈও এতিয়া ভয় লগা হৈছে সেইখিনি ক'বলৈও মানে অকণমান এতিয়া আপোনালোকৰ ওচৰত মানে প্ৰকাশ কৰিলে কাৰণ ভিডিঅ'সমূহ চাই থাকে সেইকাৰণে কোৱা নাইকিয়া আপোনালোকক ক'ত থাকিম কি কথা গোটেইখিনি আপোনালোকে মোৰ ভিডিঅ'সমূহ একদম মন্দিৰলৈ যোৱাৰ পাছতহে গম পাব দেই মন্দিৰ ভাগত যেতিয়া যাম তেতিয়া আপোনালোকক সুন্দৰকৈ জনাই দিম এতিয়াই কৈ নিদিওঁ মই এতিয়া ক'ত আছোঁ মইতো মন্দিৰ ভাগক লৈ কেতিয়াও মই বিতৰ্ক কৰা নাই মন্দিৰ ভাগৰ কথা কোৱা নাইকিয়া কালি যোন সেই ল'ৰাটো আৰু ছোৱালীজনী ভূ ভূ পণ্ডিত কেইজনে কৈছে মই বোলে মন্দিৰ ভাগক লৈ পেলাই কৈছোঁ মই কৈছোঁ যে তাত স্বত্বাধিকাৰীগৰাকীয়ে যিখিনি দুৰ্নীতি কৰি আছে দুৰ্নীতিটোৱে হ'ব ন আজি আৰু এগৰাকীয়ে দিছে যে মোৰ ল'ৰা ছোৱালীকেইটাও তেনেকৈ মূৰত হেৰি হৈছিলে জতা বান্ধিছিলে জতা বন্ধা নিচিনা হৈ গৈছিলে কিন্তু নিজে নিজে ভাল হ'ল মইও কৈছোঁ মোৰ ল'ৰাও হৈছিলে মোৰ ডিকু দেহাৰো হৈছিলে কাকৰো হৈছিলে ডিকু দেহাৰো তেনেকৈ চুলি কি হয় পিছফালে যেতিয়া শুয়ে থাকে অনবৰতে এনেকৈ লাডু লাডু নিচিনা বান্ধে মানে তাৰপিছত কি হ'ল তেল লগাই পেলাই লাহে লাহে ফণি দি আঁচুৰি দিওঁতে নাইকিয়া হৈ গ'ল সেইটো আৰু তেনেকুৱা ধৰণৰ কথা হ'ব পাৰে নেকি বাৰু কওকচোন গতিকে সেয়ে মই আগলৈকো আপোনালোকক কথা দিছোঁ যদি এনেকৈ মোৰ চকুৰ আগত মানে এনেকুৱা দুৰ্নীতি দেখোঁ আপোনালোকৰ মাজলৈ দাঙি ধৰিম আৰু আপোনালোকে মোক বহুত সঁহাৰিও জনাইছে আৰু এটা কথা আপোনালোকৰ ওচৰত উত্থাপন কৰিবলৈ গৈ আছোঁ আৰু সেই কথাটো মই এতিয়া ভালকৈ মানে বুজি কৰি ল'ব লাগিব ভালকৈ প্ৰত্যক্ষ কৰি ল'ব লাগিব মই নিজে যাব লাগিব সেইখিনিলৈ তাৰপাছত মই আপোনালোকলৈ সুন্দৰকৈ দাঙি ধৰিম আপোনালোকে তেতিয়া গম পাব মই কিহৰ ওপৰত মাত মাতিম আপোনালোকে সুন্দৰকৈ গম পাব আৰু এতিয়া মানে কথাখিনি এটা কাৰণেই কৈছোঁ চাওক আজি মোৰ জীৱনটোতকৈ মোৰ ল'ৰা ছোৱালীকেইটা মোৰ আজি কিবা এটা হৈ গ'লে ঠিক আছে কাকোহঁত ডাঙৰ হৈছে সেইটো কথা নাই মোৰ মানুহজন কি হ'ব মোৰ আজি কিবা এটা তালৈ যোৱাৰ লগে লগেতো মোক কিবা এটা ঘটনা কৰিব সেইটো একদম মোৰ মনে কৈ অসমবাসী ৰাইজ আপোনালোকেও সুন্দৰকৈ শুনক কথাষাৰ আৰু মই এতিয়া পোনপটীয়াকৈ ক'বলৈ ওলাইছোঁ এভাগ কথা আমাৰ অগ্নিনাভ বাবাৰ স্বত্বাধিকাৰী আইগৰাকীলৈ কথাটো হ'ল আপুনি মাজতে কৈছিলে নিউজ লাইভৰ সাক্ষাৎকাৰৰ পিছত আৰু এটা সাক্ষাৎকাৰ গৈছিল নেকি কি গৈছিলে ভাইটি লাইভ দিছিলে দেই লাইভ ভিডিঅ' যোনটো ভিডিঅ'ত নেকি মোক প্ৰত্যাহ্বান জনাইছে ভাইটি আৰু মোক মাতিছিলে এতিয়া মই তেখেতক পোনপটীয়াকৈ এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ
আপুনি যে এটোৱে মোৰ শেষ ভিডিঅ' বুলি ক'লে ঠিক আছে লাইভ আহি পেলাই ক'লে তাৰপিছতে একে শেষত কৈছে এইখিনিতে আৰু এটা কথা থাকি গ'ল কল্পনা ৰাজবংশী আৰু তেখেতৰ ভায়েকক মোৰ ঘৰলৈ মই মাতিছো মন্দিৰ ভাগলৈ মাতিছো তেনেকৈ ক'লে এতিয়া মই তেখেতক প্ৰশ্ন মানে তেখেতক সুধিছো এতিয়া যে আমি যাওঁ আমি যাম বুলি প্ৰস্তুত আপোনাৰ তালে দেই আপুনি আমাৰ লগত পোনপটীয়াকৈ কথা পাতিবনে নে আমি ভিডিঅ' আকাৰেতো সমূহ অসমবাসীয়ে বাট চাই আছে কাৰণ আপোনালোকৰ লগত আপোনাৰ লগত মই কথোপকথন পাতোঁ কি আলোচনা কৰোঁ সেইটোতো সকলোৱে চাবলৈ বিচাৰিছে গতিকে সেইখিনি মই আমাৰ অসমবাসী ৰাইজকতো মই ভিডিঅ'ৰ যোগেদি দেখাব লাগিব গতিকে এতিয়া আপুনি তেনেকৈ ভিডিঅ' বনাবলৈ মোক দিবনে নিদিয়ে মই পোনপটীয়াকৈ আপোনাক প্ৰশ্নটো কৰিছোঁ কাৰণ আপুনি যিহেতুকে সকলোকে পোনপটীয়াকৈ সকলোৱে শুনাকৈ আমাক প্ৰত্যাহ্বান জনাইছে মাতিছে গতিকে এই কথাটো সকলোৱে জনাকৈ মানে আপোনাক মই সুধিছোঁ আপুনি আমি যেতিয়া তালৈ যাম আপুনি আমাক ভিডিঅ' আকাৰে আপোনাক যিসমূহ প্ৰশ্ন কৰিম আমাক ভিডিঅ' কৰিবলৈ দিবনে নিদিয়ে বহুতেতো কৈ আছে আমাক ভিডিঅ' কৰিবলৈ নিদিয়ে আপুনিও কৈছে ভিডিঅ' কৰা নহ'ব কিন্তু এতিয়া আমি গ'লে আপুনি ভিডিঅ'টো কৰিবলৈ দিবনে নিদিয়ে কাৰণ ভিডিঅ' কৰি সকলোৱে মোৰ যোনসকল শুভাকাংক্ষী সকলোৱে ভাবি আছে মা তালৈ যাব নিজে যাব গৈ পেলাই ধুনীয়াকৈ চাই চিতি আহি পেলাই মা ভিডিঅ' বনাব তাত গতিকে আপোনাৰ লগত আলোচনা কৰিম সেইখিনি কথা এতিয়া মোক আপুনি উত্তৰটো দিব লাগিব কাৰণ চাওক মই যাম নগাঁৱৰ পৰা হয়নে বহুত আশাৰে আপোনালোকৰ লগত আপুনি যিহেতুকে মাতিছে আমি যাম তাত আলোচনা কৰিবলৈ কিবা মানে মন্দিৰ ভাগৰ ওপৰত কথা পাতিবলৈ যাম আৰু সেইখিনিত যদি মোৰ কিবা আহি পৰে বাধা বিঘিনি তেতিয়াহ'লেতো মোৰ ৰাইজসকলে বুজিয়ে নাপাব আপোনাৰ লগত যদি মই ভিডিঅ' চিডিঅ' নবনাওঁ একো যদি ভিডিঅ'ই নবনাওঁ একো কথা পাতি বহুত কথা পাতিলোঁ বাৰু কথা ঠিক নাই হেৰি কওক আপোনাক কথাটো কৈছোঁ আপোনাৰ লগত ধৰক মোক সুন্দৰকৈ আলোচনাটো কৰিলোঁ কিন্তু সেই আলোচনাটো কৰিলেইতো নহ'ব সেই আলোচনাটো কৰা এটা প্ৰুফ দিব লাগিব মোৰ ভক্ত মানে ৰাইজসকলক সেইটোৱে কৈছোঁ হয়নে নহয় বাৰু ৰাইজসকলকতো দিব লাগিব সেইটো সেইটোকে আপোনাক পোনপটীয়াকৈ সুধিলোঁ আৰু বাকী আকৌ আপোনাক লগ পাম বুলি আশা কৰিছোঁ আৰু আপুনি মোক এইটো কথা একদম সুন্দৰকৈ জনাব বুলি বহুত আশাৰে বাট চাই ৰৈছোঁ মোক একদম বেয়া বেয়াকৈ কমেণ্ট কৰি আছে তালৈ গ'লে মাৰিব কিবা কৰিব বহুত আৰু তাৰ ভিতৰতে মোৰ যোনসকলে শুভাকাংক্ষীসকলে কৈছে আমি আছোঁ আপোনাৰ লগত লাগিলে আমি যাম আৰু সেইসকলে যোনসকলে ভয় খুৱাইছে কৈছে আৰু কি ধুৰা সাপৰ ফুচফুচনি নে কি সেই বেছি ধুৰা সাপৰ ফুচফুচনিটো এনেও বেছি তেনেকৈ কৈ আছে কিন্তু যোনসকলে মোক ভয় খুৱাই আছে তালৈ যা গৈ চাচোন আমুক তামুক তামুক বহুত কথা বাৰু কালিতো ফোনৰ নাম্বাৰটো কথা কৈছোঁ আৰু এটা কথা ফোনৰ নাম্বাৰটো ভাইটিয়ে এতিয়া অপেন কৰি দিবলৈ মানা কৰিছে লাষ্টৰ নাম্বাৰকেইটা কৈছোঁ সেই ঘৰখন মানে আকৌ আমাৰ কাৰণে সেই মানে আপোনালোকে বেয়া নাপাব যদিহে আকৌ মোক তেনেকৈ কৰে তেতিয়া বাৰু মই আপোনালোকক জনাম বাৰু নাম্বাৰটো মোৰ আছেই তাৰপিছতে আৰু এটা কথা সেই কথাটো কওঁতে আকৌ বেলেগ ফালে গুচি গ'লগৈ তাৰপিছতে এই যোনসকলৰ ধমকি দিয়া কথাটো কথা কৈছোঁ দেই মই এনেকুৱা এগৰাকী মহিলা নহয় কাৰোবাৰ ধমকিলে ভয় কৰিম কথাটো কৈছোঁ মই এনেকুৱা এগৰাকী মহিলা নহয় কাৰোবাৰ মানে এনেকুৱা ধমকিত মই বিচলিত হৈ যাম প্ৰথম কথাটো কৈছোঁ কৃষ্ণলম্ভা কাহিনীটো দেই সেইটো কাৰণে কৈছোঁ মানে মই আপোনালোকক কথাটো পিছত ক'ম বাৰু কৃষ্ণলম্ভা কাহিনীটো যেতিয়া আহতগুৰিত হৈছিলে সেই আহতগুৰিত যেতিয়া মই গৈছিলোঁ যে মই নিজে প্ৰত্যক্ষ কৰিছিলোঁ কেনেকুৱা কি ধৰণৰ কথা কেনেকুৱা কথা গতিকে সকলোখিনি প্ৰত্যক্ষ কৰি মই তেখেতসকলৰ একেবাৰে চোতালত কৈ থৈ আহিছোঁ যে এইটো সম্পূৰ্ণ ভুৱা তেখেতসকলৰ চোতালত মই একদম সম্পূৰ্ণ ভুৱা বুলি চোতালৰ পৰাই ভিডিঅ' আৰম্ভ কৰি আহিছোঁ মই হলো তেনেকুৱা এগৰাকী মহিলা স্বয়ং কৃষ্ণলম্ভা ছোৱালীজনী বহিয়ে আছে স্বয়ং কৃষ্ণলম্ভা ছোৱালীজনী ৰভা তলত বহি আছে তেতিয়াই মই আৰম্ভ কৰিছোঁ ভিডিঅ' যে এইটো সম্পূৰ্ণ এটা ভুৱা মিছা গতিকে মই ভয় কৰিম জানো তেনেকুৱা কওক চোতালত কৈ থৈ অহা মানুহজনী মই কিয় ভয় কৰিম গতিকে যোনসকলে মোক এতিয়া দম দি পেলাই আছা তই আহ তোৰ গাড়ী কৰিম কিবা ভাঙিম কিবা ভাঙিম কিবা ভাঙিম গতিকে চোৱা যাব কোন কিমান পানীৰ মাছ সেইটো মই চেলেঞ্জ কৰিছো সেয়াই গতিকে মই তাত যাম বুলি কথা দিছো যামেই আৰু মোৰ শুভাকাংক্ষীসকলক তাত লগ পাম আৰু মই যেতিয়া যাম মই একদম লগে লগে কৈ দিম আৰু সকলোকে তাত যদি যাবলৈ অসুবিধাও যোৱাটোতো খাটাং যামেই মন্দিৰ ভাগলৈতো যামেই কিন্তু আৰু মোৰ যোনসকল শুভাকাংক্ষী তেখেতসকলক মই হয়তো ৰংঘৰ বাকৰিতে সকলোকে লগ পাম দেই ৰংঘৰ বাকৰিতে সকলোকে লগ পাম মই কথা দিছো এতিয়া বহুত দেৰিও হৈ গৈছেগৈ দেই আৰু এতিয়া মই আপোনালোকক কৈছো দেই মোৰ যিহেতুকে নাতিজনীৰ মানে পুষ্পিতা বিয়া নাতিজনীৰ পুষ্পিতা বিবাহ মানে দিন 2 তাৰিখে গতিকে তালৈকে আমি এতিয়া আহি আছো প্ৰথম আমি তাতে থাকিম আৰু জেগাখিনি হৈছে শিৱসাগৰ নিতাই পুখুৰী আপোনালোকক কৈছো দেই শিৱসাগৰ নিতাই পুখুৰী গতিকে আকৌ লগ পাম আপোনালোকক চাই থাকিব আৰু তালৈ যোৱা সময়কণ মিহি কাকাই ফোন মাৰিছিলো মিহি কাকাই বোলে
মিহি কাকাটো একদম বহুত মোৰ একদম শ্ৰদ্ধাৰ ককা মানে ককাটোতো নাপালোৱে ককাৰ সান্নিধ্য নাপালোৱে সৰুৰে পৰা সেইকাৰণে সেই মিহি ককাক মোৰ নিজৰ ককা ভাবো গতিকে বহুত একদম বহুত মৰম আৰু শ্ৰদ্ধা আছে ককালৈ গতিকে তাত ককাৰ ওচৰতো যাম চাই থাকিব আপোনালোকে ভিডিঅ'সমূহত গম পাব গতিকে ৰাখিছোঁ এইখিনিতে দোকান বজাৰ খোলা দেখিছোঁ তাতে মিঠাই কেইটামান লৈ লওঁ লৈ পেলাই আকৌ আপোনালোকক লগ পাম এতিয়া মই আইগৰাকীক এভাগ কথা অৱগত কৰিব বিচাৰিছোঁ কাৰণ আইগৰাকীৰ মুখত মানে আমাৰ অগ্নিনাম বাবাৰ স্বত্বাধিকাৰী আইগৰাকীৰ মুখত মানে বহুত শুনি আছোঁ বা ভিডিঅ'টো দেখিছোঁ যে আমাৰ মন্দিৰ ভাগৰ পৰা বহুতকেইটা পৰিয়ালৰ বহুতখিনি পৰিয়ালৰ মানে সংস্থাপন এটা হৈছে ঘৰখন সুন্দৰকৈ খাব কৰিব পাৰিছে চলিব পাৰিছে আমাৰ ভাল লাগিছে কিন্তু এতিয়া একদম আজি মই নিজে বহুত মানে দুঃখিত আৰু মৰ্মাহত হৈছোঁ এটা কথা দেখি মানে বহুত মানে দুঃখিত হৈছোঁ বুলি কৈছোঁ আপোনালোকক যেতিয়া তাত কাষত থকা মন্দিৰৰ আশে পাশে থকা সকলো দোকান বজাৰ যেতিয়া ভাঙি একদম চুৰমাৰ কৰি পেলাইছিলে দেই ভাঙি মানে চুৰমাৰ কৰি পেলাইছে ইমান মনটো বেয়া লাগিছে তেখেতসকলৰ যি ইননি বিননি এতিয়া মই যেতিয়া এইটো ভিডিঅ' দিম তেতিয়া তেখেতে ক'ব হয়তো যে মিউনিচিপালিটিয়ে ভাঙিছে মই কি কৰিম ঠিক আছে সেইটোও মানিছোঁ কিন্তু মিউনিচিপালিটিয়ে কেনেকৈ আজি অত বছৰে তেনেকৈয়ে থাকিলে এতিয়া এই হঠাতে যে কালি ভাঙি দিলে মই মানে ভাবিছোঁ মোৰ ধাৰণাৰ ফালৰ পৰা মই আপোনালোকক কৈছোঁ শ্যামল ব্লগ বুলি যোনজন গৈছিলে যোনজন তেখেতৰ সপক্ষে ভিডিঅ' বনাই আছিলে আগতে মানে আপোনালোকক কৈছোঁ মই শ্যামল ব্লগ বুলি তেওঁ যিহেতুকে ভিতৰত ভিডিঅ' বনাবলৈ নিদিলে দেই সেইকাৰণে তেওঁ কি কৰিছিলে এই মন্দিৰৰ আশে পাশে আশে পাশে থকা দোকানসমূহৰ পৰা তেওঁ ব্ৰাইট লৈছিলে যে আপোনালোকৰ বেচা বিক্ৰী কেনেকুৱা তেতিয়া মানে তেখেতসকলে কি আৰু সাধাৰণ মানুহ ন সঁচা কথাটো কৈছে যে আগতকৈ মানুহ কমিছে হয়তো পৰীক্ষাৰ কাৰণে কমিছে আৰু আমাৰ বেচা বিক্ৰী একেবাৰে নোহোৱা হৈছে এনেকৈ ক'লে তাৰ পিছদিনাখনেই যে ভাঙিব লগা হ'ল কিয় নে তেওঁলোকৰ বাইট লোৱাৰ কাৰণে আপোনালোকৰ খং উঠিল নেকি আপোনাৰ সেইটো এটা মোৰ মানে বহুত দুখ লাগিলে দেই এতিয়া তেখেতসকলক যিমানকেইটা পৰিয়াল তাত পোহপাল লৈ আছিলে ন পোহপাল দি আছিলে দোকানখনে প্ৰসাদকেইটাতো বাৰু বাদেই দিলোঁ প্ৰসাদটোতো তাত বিকিব নোৱাৰাই হ'ল ধূপতেলটো বিকিব নোৱাৰাই হ'ল ধূপতেলো বিকিব নোৱাৰা হ'ল এতিয়া শেষত ফটোৰ কেইখন বিকিলে বা পানী বটলকেইটা বিকিলে সেইকেইটা বিকিয়ে তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছিলে জীৱিকা নিৰ্বাহ কৰি আছিলে এতিয়া সেইখিনিও মানে নাইকিয়া হৈ দোকানেই ভাঙি পেলালে এতিয়া মই এটা কথা কৈছোঁ যে সমূহ ৰাইজসকললৈ মই এই কথাটো কৈছোঁ আৰু দেই আপোনালোকে শুনিব মোৰ শুভাকাংক্ষীসকলে শুনিব যে চাওক আজি তেওঁ কৈছে বাবা জাগ্ৰত সেইটো আমিও জানো সকলোৰে মুখত যেতিয়া কৈছোঁ জাগ্ৰত বাবাক লৈ আমাৰ একো নাই মহাদেৱক লৈ আমাৰ একো নাইকিয়া দেই একদম ইয়াৰ পৰা শতকোটি সেৱা জনাইছোঁ কিন্তু আজি বাবাই ভালহে কৰে সকলোৰে হয়নে সকলোৰে ভাল কৰে বাবাই কাৰো অহিত চিন্তাই নকৰে কিন্তু এতিয়া এই দুখীয়াসকলৰ যোনসকলে তাত দোকান পোহৰ দি আছিলে তেখেতসকলৰ লাঠ মাৰি দিয়া নাইনে বাৰু এই কথাভাগ ওলোৱাৰ পিছতে মানে তেখেতসকলৰ দোকানসমূহ যেতিয়া ভাঙিলে এতিয়া বাবাই তেওঁলোকৰ ওচৰত দৃষ্টি হৈছেনে নাই মানে বাবাই তেওঁলোকক কেনেকৈ কৃপা কৰিলে নাইকিয়াহে কৰিলে দেখোন কৈছোঁ আপোনালোকক যোনসমূহ দোকান ভাঙি দিলে দেই ভাঙি একে নাইকিয়াই কৰি দিলে এতিয়া মোৰ ধাৰণা মতে আইগৰাকীয়ে হয়তো সেইটো ৰখাব পাৰিলেহেঁতেন কাৰণ পাৰ্কিঙৰ ব্যৱস্থাটো অকণমান বেলেগ জেগা যিহেতুকে তেওঁ কৰিছে ন তাতে যদি তেনেকৈ সুবিধা কৰি দোকানসমূহ যদি ভাঙিবলৈ নিদিলেহেঁতেন অন্ততঃ তেওঁলোকে ভাত মুঠি সুন্দৰকৈ মুকলাই খাব পাৰিলেহেঁতেন সেইটো বহুত বেয়া লাগিছে কিন্তু এজন দোকানীয়ে কিন্তু কৈছে আমাৰ দোকান কিয় ভাঙিলে আমিতো কোনোদিন আমাৰ অগ্নিনাম বাবাৰ হৈ পেলাইতো আমি বিপক্ষে কোৱাই নাই আমিতো সকলোখিনি ভাল বুলিয়েই কৈ আছোঁ আমাৰ দোকানসমূহ কিয় ভাঙিলে তেনেকৈ কৈছে আৰু আজি সেইটোৰ ওপৰতে আৰু এজন ভাইটিয়ে আজি ভিডিঅ' বনোৱা দেখিলোঁ বিকাশ বক্সাৰ অফিচিয়েল বুলি বৰ সুন্দৰকৈ বনাইছে আপোনালোকে চাবগৈচোন তেনেকৈ মানে ভিডিঅ' এভাগ পালোঁ আজি মই বহুত মানে অন্তৰৰ দুখখিনি প্ৰকাশ কৰিছে আৰু দেই দোকানখন কিয় ভাঙিছে বুলি তেনেকৈ শুনিছিলোঁ মই কবিতা বৰ সুন্দৰ কবিতা বনাইছে বিকাশ বক্সাৰ অফিচিয়েল বুলি আছে বৰ সুন্দৰকৈ কবিতা কানি কানি পেলাই মানে কবিতাভাগ বনাইছে বৰ দুখ লাগিছে একদম হৃদয় স্পৰ্শ কৰি গৈছে আৰু দেই গতিকে কৈছোঁ কাৰোবাক ভাল কৰিব নোৱাৰিলে কাৰোবাক বেয়াও কৰিব নালাগে এতিয়া তেখেতসকলে এতিয়া কেনেকৈ চলা ফিৰা কৰে সেইটো বাৰু প্ৰভু ভগৱন্তই চলাব তেনেকৈ কিন্তু মই জনাত কিন্তু আমাৰ মহাদেৱে কেতিয়াও লোকৰ বেয়া হোৱাটো মানে অহিতটো কেতিয়াও চিন্তা নকৰে এই যে বিতৰ্কভাগ সৃষ্টি হ'ল আমাৰ অগ্নিনাম বাবাৰ ওপৰত যিভাগ বিতৰ্কৰ সৃষ্টি হ'ল জাগ্ৰত মন্দিৰ আমিও জানো জাগ্ৰত বহুতৰ মুখত শুনিছোঁ আপোনাৰ ভিডিঅ' চাওঁ আমাৰ তাৰ পৰাই আমি পৰা সেৱা জনাওঁ সেইটো মই মিছা কথা কোৱা নাই আপোনাৰ ভিডিঅ'সমূহ চাওঁ দেই কিন্তু আজি ধৰক কিমান 16 চনৰ পৰা আপুনি মন্দিৰ চলাইছে 16 চনৰ পৰা নেকি ন তেনেকুৱাই লকডাউনৰ পাছৰ পৰা তেতিয়াৰ পৰাতো আৰু শুনিয়ে আছো ন গতিকে বহুত জাগ্ৰত বহুতখিনি আপুনি ভিডিঅ' দি থাকে চাই থাকো ভাল লাগে
কিন্তু এই বিতর্কলে অনার কারণটো হয়তো আপনিও হেতু মানে এটা মই কলে হেতু আপনি হয়তো বিশ্বাস নকৰিব পাৰে তেখেতে অনুধাবন কৰা নাই কৰা আপনি হয়তো অনুধাবন কৰা নাই কথা হম মই মানে এটা কৈছো শুনক আপোনাৰ বিতর্কৰ মাজলে অনা মেইন কারণটো হৈছে কি জানেনে এই আপুনি ভালকে প্রত্যক্ষ কৰিব আপোনাৰ বিপৰীতে যিমান সমূহ মানে বিপক্ষে ভিডিঅ সমূহ উলাইছে তাত খালি এটা কথাই কয় যে তাত যোনখন পৰিচালনা কমিটি আছে ব্যৱহাৰ বহুত বেয়া বহুত কথা বহুতে ব্যৱহাৰ বেয়া এনেকে এনেকে কৈ থাকে আৰু বিশেষকে পৰিচালনা কমিটিখনৰ ওপৰত বেছিকে মাত মাতিছে লগতে মন্দিৰ ভাগৰ ওপৰত কোনো মতা নাই আৰু বিশেষকে তাত মানে তেওঁলোকে যেতিয়া সেই কথাখিনি কব তেতিয়াহলেতো বিশ্বাস কৰিবই কাৰণ তেওঁলোকে উতপুতভাৱে মন্দিৰ ভাগৰ লগত ৰাতিৰ পৰা একে সন্ধিয়ালৈকে থাকে গতিকে তেওঁলোকৰ পৰা যেতিয়া তথ্যসমূহ পাব ভিতৰুৱাকে তেতিয়াহলেতো কবই ন সকলোৱে কবলৈ সাহ পাব সেইখিনিকে আপোনালোক আপোনাক কলো গতিকে আপুনি নিজে চাব সেইখিনি আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো গতিকে এইখিনিকে কৈ পেলাই আজি মই বিদায় ল'ব লাগিব হয়নে নহয় বাৰু দীঘল নকৰোঁ পালোহি আৰু ন আৰু শেষত সকলোকে সেৱা জনাইছো আৰু সকলো ভালে কুশলে থাকক তাকেই প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছো সকলোৰে আশু আৰোগ্য কামনা কৰিছো আৰু আগলৈকো যাতে মোক এনেকে আপোনালোকে একদম বহুত মানে মৰম চেনেহ দিয়ে মৰম চেনেহ বিশেষকৈ আশীৰ্বাদ সমূহ দি থাকে বহুত ভাল লাগিছে লগতে মোৰ কণ কণ ল'ৰা ছোৱালীসকলে মোক যিমান মৰম কৰিছে যিমানখিনি মোক মা মা বুলি কৈ পেলাই মানে মোক ইমান সুন্দৰ সুন্দৰ মানে কমেণ্ট কৰিছে তেখেতসকলক বহুত বহুত মাইনা আৰু বাবুহঁত ধন্যবাদ জনাইছো দেই লগতে মোৰ সমবয়সীয়া সকলোকে মই সেৱা নিবেদিছো আৰু লগ পাম আপোনালোকক বহুত সুন্দৰকে তাৰ পৰা আপোনালোকক ভিডিঅ' কিবা প্ৰকাৰে হলেও আপোনালোকক মই দিবলৈ চেষ্টা কৰিম আৰু এইখিনিকে কৈ আজি বিদায় লৈছো গতিকে সকলো ভালে কুশলে থাকিব এতিয়া ৰাখিছো শুভৰাত্ৰি।